হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি একেবাৰে নতুন ধৰণৰ এটা স্লিভছৰ ডিজাইন আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এই ডিজাইনটো আজিলৈকে কোনেও বনাই দেখা নাই। এইটো একেবাৰে নতুন ডিজাইন হয়। এইটো প্ৰথমবাৰ ইউটিউবত ময়ে বনাই দেখাম। ইয়াৰ বাবে স্লিভছটোৰ লেন্থ লৈছোঁ মই 10 ইঞ্চ। এইটো স্লিভছ মই দুটা স্লিভছৰ বাবে একেলগে লৈছোঁ, ডাবল ফল্ড কৰি। তাৰপিছত 4 ফল্ড হৈ আছে এতিয়া, ওপৰৰ ফালে ফল্ডেড ছাইড। আৰু এনেকৈ 10 ইঞ্চ লেন্থ লৈ মই এনেকৈ চিনটানি সমান কৰি লৈছোঁ। ইফালৰ পৰা স্লিভছ ডাউন কৰিম 3 ইঞ্চিত, সেইকাৰণে 3 ইঞ্চিত চিন দি ল'ম। এতিয়া আৰ্মহোল লেন্থ ল'ম 38 চেষ্টৰ মতে আৰ্মহোল লেন্থ হ'ব 8 ইঞ্চ। আপোনালোকৰ যিমান হয় সিমান দি ল'ব আৰু এনেকৈ স্লিভ শ্বেপ দি দিম। এতিয়া এইফালে মাৰ্জিন ল'ম 2 ইঞ্চি বা 1.5 ইঞ্চি, আপোনালোকৰ যিমান লাগে সিমান লৈ ল'ব। আৰু এইফালে স্লিভছ ৰাউণ্ড 11 ইঞ্চ হয়, তাৰ আধা ল'ম 5.5 আৰু 1.5 ইঞ্চ মাৰ্জিনৰ বাবে ল'ম। এনেকৈ মই এতিয়া পইণ্ট কেইটা মিলাই দিম। এতিয়া এই শ্বেপ মতে মই কাটি ল'ম। ইফালৰ পৰা 1/2 ইঞ্চ মই এনেকৈ ফ্ৰণ্ট ছাইডৰ স্লিভ ডাউন কৰিম আৰু চেণ্টাৰৰ কাট লগাই ল'ম। তাৰপিছত এনেকৈ দুটা ভাঁজ সমানে মেলি এইটো কাটিং কৰি ল'ম। এতিয়া আকৌ ইয়াক সমানে আকৌ দুভাঁজ কৰিম, ভালকৈ সমান কৰি ল'ম। আৰু এতিয়া ডিজাইনৰ বাবে পেটাৰ্ণ বনাম। এইফালৰ পৰা 3 ইঞ্চি এৰিম, 3 ইঞ্চিত মই চিন দি লৈছোঁ। এইফালৰ পৰা 2.5 ইঞ্চ লৈছোঁ, এইফালৰ পৰা 2.5 লৈ সমান কৰি ল'ম। ফল্ডেড ছাইডৰ ফালৰ পৰা লৈছোঁ, লৈ আঁচ টানি ল'ম এনেকৈ। এতিয়া এইখিনি অলপ ৰাউণ্ড শ্বেপ দি দিম। এতিয়া মই সেই শ্বেপ মতে কাটি ল'ম। এই স্লিভছ ডিজাইনটো একেবাৰে নতুন, আজিলৈকে কোনেও বনাই দেখা নাই। মই দেখাইছোঁ এইটো কেনেকৈ বনাব পাৰি। এইটো এতিয়া মই এটা কাপোৰ লৈছোঁ আৰু কাপোৰটোৰ চিধা ছাইডটো তলৰ ফালে আছে মেইন কাপোৰটোৰ, আৰু উল্টা ছাইডটো ওপৰৰ ফালে আছে। আৰু এনেকৈ দি ছাইডত এটা চিলাই মাৰি ল'ম। এই কাপোৰটো মই এনেকৈ কণ্ট্ৰাষ্টত লৈছোঁ আপোনালোকে দেখা পাবৰ কাৰণে, নহ'লে একে কাপোৰ ল'ব পাৰিলোঁহেঁতেন। এনেকৈ এতিয়া কাট লগাই ল'ম গোটেই স্লিভছ ৰাউণ্ডটোত। এতিয়া এইফালে এক্সট্ৰা অলপ কাটি ল'ম আৰু এই তলৰ কাপোৰটো এনেকৈ ডাবল ফল্ড কৰি প্ৰথমতে চিলাই ল'ম অকল কাপোৰটোত। চিলাই ল'লোঁ। এতিয়া এইটো এনেকৈ পিছফাললৈ এনেকৈ লুটিয়াই দিম, দিয়ে কাষত চিলাই এটা মাৰি ল'ম। এই স্লিভ ডিজাইনটো শেষলৈকে চাই থাকিব, নহ'লে মাজতে স্কিপ কৰি চালে বুজি নাপাব। এতিয়া মই এখন পেপাৰ লৈছোঁ, তাৰ ওপৰত এই স্লিভছটো ৰাউণ্ডটো এনেকৈ বহাই দিম, পূৰা পাৰফেক্টত বহাই দিম। এনেকৈ যেনেকৈ কাটিং কৰিছিলোঁ তেনেকৈ বহাই দিছোঁ। দি এতিয়া ইয়াত পিন লগাই ল'ম। এনেকৈ ৰাউণ্ডটোত মই পিন লগাই ল'ম, ইফালেও লগাই ল'ম। মই পিন লগাই ল'লোঁ। এতিয়া এই ৰাউণ্ডৰ মতে মই এনেকৈ আঁকি ল'ম, এনেকৈ চিন দি ল'ম, পিনখিনি আঁতৰাই ল'ম। এতিয়া এই চিনৰ আধা ইঞ্চি দূৰত্বত আৰু এটা চিন দিম এনেকৈ।
চিনডাল ইমান বেকা হ'লেও কথা নাই, কাৰণ মই এইটো এক্সট্ৰাকৈ ৰাখিছোঁ সেই চিনডাল পিছৰডাল। এতিয়া মই 1 ইঞ্চি দূৰত্বত এনেকৈ চিন দিম, বেকাকৈ চিন দি এনেকৈ আঁচটানি ল'ম। আকৌ 1 ইঞ্চি দূৰত এনেকৈ চিন দি ল'ম, এনেকৈ আঁচটানিম। তেনেকৈ গোটেই মই মাজৰ খালী জেগাখিনিত চিন দি ল'ম। এটা চাইডে চিন দিয়া হৈ গৈছে, এতিয়া আনটো চাইডো তেনেদৰে চিন দিম। এনেকৈ চুকৰ পৰা এনেকৈ বেকা কৰি দিছোঁ 1 ইঞ্চি দূৰে দূৰে। এতিয়া ইয়াত মই 1 ইঞ্চি দীঘল পটি লৈছোঁ কাপোৰৰ। প্ৰথমতে এনেকৈ এভাঁজ কৰিম আৰু এইফালে এভাঁজ কৰিম, তাৰপিছত আকৌ এভাঁজ এনেকৈ কৰি ইয়াৰ ওপৰত চিলাই লগাই ল'ম। এই ডিজাইনটো এনেকুৱা ধৰণৰ পটিৰে ডিজাইন বনোৱা হয়, সেইকাৰণে মই এনেকুৱা ধৰণৰ পটি অলপ বেছিকৈ বনাই ল'ম। মই এডাল কেনেকৈ কৰিছোঁ দেখাইছোঁ। এইডালৰ দৰে এইখিনি মই বনাই ল'লোঁ। এতিয়া এই চিনবিলাকৰ ওপৰে ওপৰে এনেকৈ মই এটেচ কৰি যাম, চিলাই লগাই লগাই। চিনবিলাক যেনেকৈ আছে তেনেকৈ মই এডাল এডাল দি যাম আৰু এটেচ কৰি যাম কাগজৰ ওপৰত। এই প্ৰথম যিডাল আঁচ আছিলে ৰাউণ্ডটোত, সেই আঁচডাল পাৰ হৈ পিছৰ আঁচডালত পৰাকৈ মই চিলাই মাৰিছোঁ। এতিয়া এটা ছাইড হৈ গ'ল। এতিয়া আনটো ছাইডৰ বাবে আকৌ আনটো ছাইডে যেনেকৈ আছে বেকাকৈ চিনবিলাক, তাৰ ওপৰে ওপৰে মই এইবিলাক দি যাম, ফিটাবিলাক দি এনেকৈ চিলাই মাৰি যাম। প্ৰত্যেকডাল আঁচৰ ওপৰত এডাল এডাল এনেকৈ দি যিফালে যিটো ডাইৰেকশ্যনত আছে সেই ডাইৰেকশ্যনতে দি মই চিলাই মাৰিছোঁ। আৰু তলৰ ফালে যিখিনি ওলাই থাকিব সেইখিনি মই অলপ দীঘলকৈ ৰাখিছোঁ ফিটাখিনি। এতিয়া মই এইখিনি গাঁঠি যাম। এডাল এইফালৰ পৰা লৈছোঁ, লৈ এডাল এৰি এডাল উঠাইছোঁ এনেকৈ। তাৰপিছত এডাল এৰিম, এডাল ফিটা উঠাম, তেনেকৈ গোটেইখিনি মই গাঁঠি ল'ম। এনেকৈ এডাল এৰি এডাল উঠাইছোঁ, উঠাই মই চাইডত পিন লগাই ল'ম চিধা কৰি। তাৰপিছত আৰু এডাল মই দেখাইছোঁ। এনেকৈ প্ৰথমতে যিডাল উঠাইছিলোঁ সেইডাল এতিয়া নমাই দিম, আৰু যদি নমাইছিলোঁ তেনেহ'লে উঠাই দিছোঁ। তেনেকৈ উঠাই মই এনেকৈ গাঁঠি যাম। এনেকৈ গাঁঠি গৈ মই চাইডত পিন লগাই দিম চিধা কৰি। এতিয়া এইডালৰ মই অলপ আৰু ভালকৈ দেখাইছোঁ। প্ৰথমতে যিডাল উঠাইছিলোঁ এতিয়া নমাই দিম আৰু নমোৱাডাল উঠাই দিম। এনেকৈ মই গাঁঠি গৈ আছোঁ। এনেকৈ চিধা কৰি পিন লগাই লগাই গৈ থাকিম। তেনেকৈ গোটেইখিনি মই গাঁঠি ল'ম। গাঁঠি ল'লোঁ গোটেইখিনি। এতিয়া এটা ছাইডত মই এনেকৈ চিলাই মাৰিম। প্ৰথমে এটা ছাইডত মাৰি ল'ম চিলাইটো, চিলাই মাৰি গৈ থাকিম আৰু পিনবিলাক এৰুৱাই গৈ থাকিম এনেকৈ। এই যিখিনি ফিটা আগৰ ফাললৈ আছে সেইখিনি তেনেকৈ মই দীঘল কৰি ৰাখিছোঁ। আৰু এতিয়া আনটো ছাইডো তেনেকৈ মাৰি ল'ম। এইটো ছাইডত মাৰোঁতে অলপ এনেকৈ এডজাষ্ট কৰি টানি টানি মাৰিম চিলাইটো, নহ'লে মাজত ঢিলা হৈ থাকিব ফিটাখিনি। এনেকৈ আপোনালোকে ইচ্ছা কৰিলে ইয়াতকৈ পাতলকৈও দিব পাৰিলেহেঁতেন ফিটাবিলাক। এতিয়া গোটেই চেপটোতে চিলাই মৰা হৈ গৈছে।
এতিয়া মই স্লিভছটো যিটো কাটিং কৰি বনাই থৈছিলোঁ সেইটো ইয়াৰ ওপৰত বহাই দিম। সেইটো প্ৰথম যিটো ৰাউণ্ড চিন আছিলে সেই চিনটোৰ ওপৰত দি দিছোঁ। এনেকৈ দি মই পিন লগাই লৈছোঁ আৰু এনেকৈ চিলাই মাৰি দিম। এনেকৈ ইয়ালৈকে চিলাই মৰা হৈ গ'ল। এতিয়া ইয়াতো এনেকৈ চিধাকৈ এটা চিলাই মাৰি ল'ম। এইফালে যিফালে খোলা আছে সেইখিনি চিলাই মাৰোঁতেই মই এইখিনি ফিটাখিনি এডজাষ্ট কৰি যাম। এনেকৈ যদি গাঁঠনিটো খুলি গৈছে তেনেহ'লে আকৌ এবাৰ এনেকৈ গাঁঠি গাঁঠি তাৰ ওপৰত চিলাই মাৰি যাম। এতিয়া এইটো চাইডে মই কাগজখিনি এৰুৱাই দিম। তাৰ ওপৰত চাইডত আৰু এটা চিলাই মাৰি ল'ম মই। সেইটো চিলাই মই মাৰি ল'লোঁ। এতিয়া ভিতৰখিনিও এৰুৱাই দিছোঁ। এতিয়া এই ফিটাখিনি সমান কৰি কাটি ল'ম। এইটো স্লিভছটো আমাৰ ৰেডি হৈছে। তাৰপিছতে কাষৰখিনি ফিনিচিং কৰিবলৈ বাকী আছে। তাৰ বাবে মই এইটো 1 ইঞ্চি বহল ফিটা লৈছোঁ, অলপ দীঘল ফিটা, ইফালে বাঢ়ি থকাকৈ লৈছোঁ। এনেকৈ উল্টা চাইডত লৈছোঁ, ফিটাডাল উল্টা চাইডত লৈছোঁ ষ্ট্ৰিপটো, আৰু এনেকৈ ওপৰৰ ফাললৈ দুভাঁজ কৰি লুটিয়াই দিছোঁ। চিধা চাইডত চিলাই মাৰিছোঁ মই এতিয়া, আৰু বাকী থকা ফিটাডালো এনেকৈ বাকী আগতে বনোৱা ফিটাৰ নিচিনা এনেকৈ চিলাই কৰি ল'লোঁ। আনটো চাইডো তেনেকৈ কৰিম। মই দুইটা চাইডৰ চিলাই মাৰিলোঁ। এতিয়া আমাৰ স্লিভছটো ৰেডি হৈ গৈছে। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ নতুন ভিডিঅ' পাবলৈ। থেংক ইউ ফৰ ৱাচিং।